হাই এভৰিবেডি ৱেলকাম বেক টু মাই চেনেল আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আহি গ'লোঁ আৰু ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ দেন চাই থাকিব ভিডিঅ'টো শেষলৈকে ভাল লাগিব যি পাৰোঁ দেখুৱাই যাম আজি ভাবিছোঁ আজি মই কিবা এটা বনাম ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আৰু কি কৰিলোঁ কি নকৰিলোঁ গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আৰু ভাইটিনলৈ আৰু কিটছেনত গৈ কি কি বনাম দেখুৱাই যাম আৰু সি টিভি অন কৰিছে দেখিছেনে টিভি নহলে সি খানা খাব নোৱাৰে মোৰ ছোৱালীয়ে মোবাইল নহলে খানা খাব নোৱাৰে তেনেপ লাহেকে মই নমাই দি জামৰ নমাস্কৰ আৰু এখেতৰ এখেতৰ চাহ খোৱাৰ ষ্টাইলটো দেখিছেনে চাহৰ লগত কফি মিক্স কৰিছে আৰু এয়া তাৰ নাস্তা আমাৰ কিটচেনটো আন্ধাৰ জানি আপোনালোকে চ' গেছত পাতি দিলোঁ বুট এইটো বুট ভূণা কৰিম আৰু বনাম লেফ্ট অভাৰ দালি যে থাকে যে দালি দি সেইটো কেনেকৈ বনাই আপোনালোকক দেখুৱাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম চ' চাই থাকিব মোৰ লগত আৰু প্ৰপাৰ ৰেচিপি দিম আৰু আপোনালোকে চাব আৰু কেনেকুৱা খাই বহুত টেষ্টি লাগে চ' লেফ্টৰপাৰ দালি থাকিলে মানুহে পেলাই দিয়ে হয়তো কাৰোবাক দি দিয়ে বা কোন মানে লেফ্টৰপাৰ দালি থাকিলে খাবলৈ ভাল নালাগে ন লেফ্টৰপাৰ দালিটো অলপ বেয়া লাগে নেক্সট ডে' বা এতিয়া বনালে ৰাতিলৈ অকণ খাবলৈ অলপ বেয়া লাগে চ' সেই দালিটো দি মই বনাম লুচি আৰু বহুত টেষ্টি আৰু য়ামি ডিলিচিয়াছ হয় আমাৰ এয়া হ'ল লেফ্ট ৰবাৰ দালি তাৰপিছত এয়া আটা আৰু এইটো দিম কচুৰি মেথি আৰু টেষ্টটো বঢ়াবৰ কাৰণে আৰু এইটো দিম চাট মচলা আপোনালোকে ইচ্ছা কৰিলে এইকেইটা নিদিব পাৰে বাট দিলে ভাল লাগিব দিব আপোনালোকে এয়া হ'ল আটা আৰু মই আটা দিয়ে বনাইছোঁ কাৰণ আটা দি বনালে খাবলৈ বেছি ভাল লাগিব চ' আৰু হেল্ডিও হ'ব ন আৰু বেবিকো দিম চাঞ্জক দিম চ' সেইকাৰণে বনালোঁ আৰু আটাটো এটা জোখত ল'ব যিমানখিনি দালি আছে সিমানখিনি অনুপাতত মিলাই পেলাই আপোনালোকে ল'ব আৰু আৰু দালিখিনি অলপ গৰম কৰি ল'ব হা আৰু এতিয়া মোৰ আটা লোৱা হৈ গ'ল এতিয়া মই প্ৰথমে মিলাইছোঁ চাট মচালা তাৰপিছত অলপমান মিলাম কচুৰি মেথি আৰু কচুৰি মেথিখিনি দিয়াৰ পিছত মই ভালদৰে মিক্স কৰি ল'ম আটাখিনি আৰু তাৰপিছত অলপ অলপকৈ দালি দি দি মই এটা দৌ বনাই ল'ম মুঠি মুঠি ধুনীয়া এটা দৌ বনাই ল'ম না চফ্ট না হাৰ্ড আৰু আটা দি বনালে এইটো কাৰণে গেছটো অলপ কম হয় গেছ নহয় গেছ ফাৰ্ম নকৰে সেইকাৰণে আটাটো বেচিকেলি আটাটোৱে প্ৰিফাৰ কৰোঁ আটা দি খালে হেল্ডিও হয় ন বনাই ৰেডি হৈ গ'ল আৰু এইখিনি অলপ সময়ৰ বাবে ৰেষ্টত ৰাখি দিম দেখাব পাৰা নাইছো আৰু এইখিনি বেলি লওঁ আৰু এটা চাইডে বেলিব গৈছিলোঁ

আৰু এইফালে জিঞ্জাৰ গাৰ্লিক পেষ্ট বাছ এইখিনিয়ে মছলা পিঁয়াজখিনি মোৰ অলপ ভজা হৈ গ'ল আৰু এতিয়া মই ইয়াতে জিঞ্জাৰ গাৰ্লিক পেষ্ট এড কৰিছোঁ আৰু এইখিনি কেঁচা গুণটো ওলাই যোৱালৈকে অলপমান ভাজি ল'ম তাৰপিছত এইখিনি মছলা দি অলপমান পানী দিগলা হ'বলৈ দিম তাৰপিছত মই বুটখিনি দি দিম তাতে সিজাই থোৱা বুটখিনি বুটখিনি এড কৰাৰ পিছত এইখিনি টেন মিনিটছমান বুটখিনি মিডিয়াম ফ্লেমত হ'বলৈ দিম তাৰপিছত হৈ যাব আৰু মোৰ ৰেডি আৰু এইফালে মই মোৰ তেল গৰম হৈ গ'ল আৰু এয়া মই ফুলা ফুলা লুচি মই ভাজি আছোঁ চব বনোৱা সিজোৱা হৈ গ'ল আৰু এতিয়া মই চবকে দি আছোঁ এতিয়া দিম ভাইটি আৰু ভাইটিৰ ৱাইফৰ কাৰণে মই বাঢ়ি আছোঁ আৰু এইফালে ছৰ কাৰণে মই আলু অলপ সিজাই পেলাই ধুনীয়াকৈ আলুটো বইল কৰি ধুনীয়াকৈ অলপ মছলা দি পেলাই কম মছলা দি ধুনীয়াকৈ এটা গ্ৰেভি বনাই দিছিলোঁ আৰু সেইখিনি দিয়ে তাইক মই লুচি দি আছোঁ এতিয়া খাবলৈ দিম দে মা Keep this feeling, keep on আৰু এইফালে সৰু ভণ্টিৰ কাৰণে মই টিফিন পেক কৰি আছোঁ তাই কল কৰিছিলে তাৰপিছত গম পালে যে ঘৰত এনেকুৱা বনাইছে ওচৰত বিয়া হ'লে এইটোৱেই সুবিধা হয় লাভ হয় তাই বহুত ভাল হৈছে এতিয়া মুস্তাকক পঠাই দি আছে আৰু মুস্তাকে আহি লৈ যাব আৰু সিহঁতে খাব মই নিজে খাই ভাল নাপাওঁ একচুৱেলি চবেই খালে মই ভাল পাওঁ আৰু খাই পেলাই যদি সকলোৱে ভাল পায় আৰু মোক ফিডবেক দিয়ে সেইখিনিয়ে মোৰ কাৰণে খাব মই একচুৱেলি খুৱাই ভাল পাওঁ খাই

পাপাক কিবা কাপা কি কাপা মই লুচি পুৰি খাই আছো আৰু চব্জি খালো আমি না না তোমাৰ ঠিক আছে দিয়ক পিছত কথা পাতিম আৰু ভাল দে তাইছোঁ আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ আজি ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰি মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব থেংক্স ফৰ ৱাটিং মাই ভিডিঅ' লভ ইউ অল বাই